নমস্কাৰ, আজি আমি চাওঁ আহক কমাৰ্চিয়েল গাড়ী টেক্স কেনেকৈ দিম। প্ৰথমে আপোনালোকে গুগলত বাহন 4.0 বুলি চাৰ্চ কৰিব। প্ৰথম যিটো লিংক ওলাইছে পৰিবহণ সেৱা, তাতে আমি ক্লিক কৰিব লাগিব। ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পাছত এটা অফিচিয়েল ৱেবছাইট খোল খাব। তো ইয়াতে আমি প্ৰথমতে গাড়ী নাম্বাৰটো মাৰি ল'ব লাগিব। ইয়াতে মই ব্লাৰ কৰি দিছোঁ গাড়ী নাম্বাৰটো। নেক্সট ইয়াতে টিকটো কৰি প্ৰচিডত ক্লিক কৰিব লাগিব। এই টেক্সটো অকল কমাৰ্চিয়েলৰ ক্ষেত্ৰতে, প্ৰাইভেট কাৰৰ ইয়াত দিব নোৱাৰে। নেক্সট আকৌ পপআপ মেনুটো ওলাব, ইয়াতো আপোনালোকে প্ৰচিড কৰিব লাগিব। প্ৰচিড কৰিলোঁ। নেক্সট ইয়াত দেখিছে বহুত ছাৰ্ভিচ আছে। ইয়াতে প্ৰথমতে পে ইয়ৰ টেক্স আছে, তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ পাছতে ইয়াতে গাড়ী নাম্বাৰটো শ্ব' কৰিব। তলত আমাৰ চেচিছ নাম্বাৰ লাষ্ট 5 ডিজিট দেখিছে। লাষ্ট 5 ডিজিট আমাক ইয়াতে 5 কেৰেক্টাৰ, লাষ্ট 5টা কেৰেক্টাৰ আমি ইয়াতে টাইপ কৰিব লাগিব। টাইপ কৰি ছাবমিটত ক্লিক কৰিম। ইয়াতে মেটচ কৰিছে, আকৌ ছাবমিটত ক্লিক কৰিব লাগিব। যদি মেটচ নকৰে ইয়াতে মেটচ নাই কৰা বুলি দেখাব। ঠিক আছে, মেটচ কৰিছে, ছাবমিট কৰিলোঁ। তো ইয়াতে আমাৰ গোটেই টেক্সৰ মেনুখন ওলাই গৈছে। ইয়াতে তলৰ ফালে যাব দুটা অপশ্যন আছে, ইয়েৰলি আৰু কোৱাৰ্টাৰলি। কেনেধৰণে দিয়ে আপুনি চিলেক্ট কৰি ল'ব। দেখিছে ইয়েৰলি যদি দিওঁ আমি 2400 টকা আহিছে, আৰু যদি আমি কোৱাৰ্টাৰলি দিওঁ 3 মাহৰ কাৰণে দিওঁ, তেতিয়াহ'লে আমাৰ কিমান হ'ব দেখিছে ইয়াতে 600 টকা আহিছে। তো আপুনি যিটো অপশ্যন চিলেক্ট কৰিব বিচাৰে সেই অপশ্যনটো চিলেক্ট কৰি ইয়াতে আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব। ঠিক আছে, ইয়াতে দেখিলে দুইটা অপশ্যনে আছে। তো ইয়াতে মই কোৱাৰ্টাৰলি চিলেক্ট কৰি কোৱাৰ্টাৰলি দিব বিচাৰিছোঁ। কোৱাৰ্টাৰলি চিলেক্ট কৰিলোঁ আৰু দেখিছে 600 টকা আহিছে। তলৰ ফালে যদি ইয়াতে অ'নাৰ ডিটেইলছটো আপোনালোকে চাব পাৰে ভেৰিফাইৰ কাৰণে, মই চাই ল'লোঁ অ'নাৰ ডিটেইলছটো। নেক্সট তলত আছে পে'মেণ্টত আমি ক্লিক কৰিম। নেক্সট ইয়াতে পপআপ মেনুটো আহিব, ইয়াতে টিক কৰি কনফাৰ্ম পে'মেণ্ট কৰিব লাগিব। কনফাৰ্ম পে'মেণ্ট কৰিছোঁ। নেক্সট ইয়াতে পে'মেণ্টৰ লিংকটো আহি যাব। ইয়াতে ইগ্ৰাছ চিলেক্ট কৰি একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যন কৰি কণ্টিনিউত ক্লিক কৰিম। ঠিক আছে, নেক্সট আমি ইয়াতে পে'মেণ্ট কৰিব লাগিব। পে'মেণ্ট কৰাৰ পাছত ইয়াত দেখিছে ইয়াতে বহুতকেইটা অপশ্যন আছে। মই ইণ্টাৰনেট বেংকিং চিলেক্ট হৈ আছে, মই ইণ্টাৰনেট বেংকিঙৰ থ্ৰুৱেদি দিম। তো SBI থ্ৰুৱেদি দিম। SBI চিলেক্ট কৰি এগ্ৰি কৰি প্ৰচিড ফৰ পে'মেণ্ট কৰি ল'লোঁ। তো ইয়াতে পপআপ মেনুটো আহিব, ইয়াতে অ'কে কৰিব। অ'কে কৰাৰ পাছত আপোনাৰ ইণ্টাৰনেট বেংকিঙৰ পেজটো খোল খাব। ইয়াতে চিলেক্ট কৰি ল'ব লাগিব ইণ্টাৰনেট বেংকিং ইয়াতে আছে, আৰু ডেবিট কাৰ্ডৰ অপশ্যনো আছে। আমি ইণ্টাৰনেট বেংকিং ইউজ কৰিম। ইয়াতে ক্লিক কৰি ছাবমিট কৰিলোঁ। নেক্সট ইয়াতে আমাৰ মেনুখন ওলাই গ'ল। ইয়াতে ইউজাৰ নেম পাছৱৰ্ড আপুনি ইণ্টাৰনেট বেংকিঙৰ ইউজ কৰিব পাৰে, বা আপোনালোকে ডেবিট কাৰ্ডৰ থ্ৰুৱেদিও দিব পাৰে। আমি য'ত প্ৰথমতে চিলেক্ট কৰি লৈছিলোঁ ইণ্টাৰনেট বেংকিং, তাতে ডেবিট কাৰ্ড, পে'মেণ্ট গেটৱে এনেকৈ অপশ্যন আছে। আপুনি যিকোনো পে'মেণ্ট মেথডটো চিলেক্ট কৰি কৰিব, সেইটোতো সকলোৱে জানিব। নেক্সট ইয়াতে চিলেক্ট কৰি ইয়াতে পে'মেণ্টখিনি কৰি ল'ব। এইখিনি মই আপোনাক ব্লাৰ কৰি দিছোঁ। ইয়াতে এইখিনি ডিটেইলছ মই দেখুওৱা নাই, আৰু এইটো বস্তু দেখাবলগীয়া নহয়, আপোনালোকে পে'মেণ্টটো কৰিব নিশ্চয় জানেই। তো ইয়াতে পে'মেণ্টৰ কামখিনি মই কৰি লৈছোঁ। ইয়াতে এটা OTP আহিছে, মোৰ OTPটো মই টাইপ কৰি লৈছোঁ। নেক্সট কনফাৰ্ম কৰিছোঁ। কনফাৰ্ম কৰাৰ পাছতে মোৰ কাম হৈ গৈছে। ইয়াতে পে'মেণ্ট ছাকচেছফুল হৈ গৈছে। পে'মেণ্ট মোৰ ছাকচেছফুল হৈ গৈছে, ইয়াতে দেখা পাব আপোনালোকে। তো আপোনালোকে একো নকৰিব, পেজটো ৰিফ্ৰেছ নকৰিব, অট'মেটিক আপোনালোকৰ যিটো পে'মেণ্টৰ টেক্সৰ ৰিচিপ্ট সেইটো ওলাই আহিব, আৰু আপোনালোকে প্ৰিণ্ট কৰি ল'ব পাৰিব। ঠিক আছে, এই পপআপ মেনুখন আহিছে। ইয়াতে ফিডবেকৰ কাৰণে এখন কাটি আপোনালোকে প্ৰিণ্টটো কৰি ল'ব। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব, আৰু চেনেলটো যদি নতুনকৈ আহিছে পাৰে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। বাই বাই।